हेलो बंधुসকল আজি আপোনালোকক দেখাম কমলকাট মাছ বনাই পেলাই আপোনালোকে ভিডিওৰ মাজত চাই থাকক কেনেকৈ কমলকাট মাছৰ তৰকাৰী বনাব লাগে আপোনালোকে চাই লওক যোন মানুহে বনাব পাৰে হিসকল মানুহৰ কাৰণে বনোৱা নাই যিসকল মানুহে বনাব নোৱাৰে হিসকল মানুহৰ কাৰণে বনাইছো মোৰ ভিডিওখিনি ভাল লাগিলে অৱশ্যই লাইক আৰু শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব আজি আপোনালোকক কমলকাটৰ মাছৰ তৰকাৰী বনাই পেলাই দেখাম আপোনালোকে চাই থাকক এয়া মাছ এতিয়া মাছ বনাবলৈ মই কি লৈছো আপোনালোকক দেখাই আছো এয়া ভিডিওৰ মাজত এয়া টমেটো লৈছো মিঠা তেল লৈছো আৰু মৰিচৰ গুড়া লৈছো জলকীয়া লৈছো আৰু জিৰাৰ গুড়া লৈছো হলুদ লৈছো নিমখ লৈছো আৰু ধনিয়া পাত লৈছো এতিয়া মই বনাই আছো আপোনালোকে চাই থাকক এতিয়া মই মাছখিনি মাখিম ইয়া অকমান নিমখ দিম অকমান হলুদ দিম দি পেলাই এতিয়া মাখিম ইয়া মাখি আছো ইয়া চাই লওক আপোনালোকে অকমান হলুদ লাগিব এয়া মোৰ মাখা হৈ গৈছে এতিয়া মই মাছখিনি ভাজিম এয়া এতিয়া মই গেছটো জ্বলাম এয়া গেছটো জ্বলিছে এতিয়া কেৰাহীটো বুৱাম এয়া কেৰাহীটো বুৱাইছো এতিয়া মিঠাতেল দিম এয়া মিঠাতেল দি আছো এতিয়া তেলখন গৰম হোৱাৰ পিছত কমলকাট মাছটো এৰিব লাগিব ইয়াত তেলখিনি গৰম হৈ গৈছে এতিয়া মই মাছখিনি এৰি দিম মই ভিডিওখিনি ষ্টেণ্ড দি পেলাই বনাই আছো এই কাৰণে মোৰ চেহেৰাখিনি নাহে এতিয়া মাছখিনি মই এৰি আছো এয়া মই এৰিছো এতিয়া অকমান লাৰি দিম এতিয়া হৈ থাকক ভাজা হৈ থাকক এয়া মাছকেইটা ভাজা হৈ গৈছে এতিয়া এটা এটা কৰি নমাম মাছ এয়া মাছকেইটা নমাইছো এটা এটা কৰি এতিয়া বিলাহীখন ইয়াত কড়াইত দিম এয়া জলকীয়া এয়া হলুদ এয়া হলুদ এয়া নিমখ এয়া জিৰাৰ গুড়া এয়া মৰিচৰ গুড়া এতিয়া লাৰি দিম এতিয়া বিলাহীখন সিজি লওক পিছত মই জোল দিম বিলাহীখন সিজি গৈছে এতিয়া মই জোল দিম জোল এয়া মই জোল দি আছো
ইমান জোল দিলে আবার খাব নোৱাৰিম, ভাল নালাগিব, কাৰণ অলপ মাছটো, সেইকাৰণে মই অকণমানেই দিছোঁ। এতিয়া অলপ পাগ উঠি লওক, পিছত পাগ উঠাৰ পিছত মাছটো এৰিব লাগিব, কমলকাট মাছটো ইয়াত এৰিব লাগিব। এতিয়া হৈ থাকক। এয়া মাছৰ তৰকাৰীখিনি পাগ উঠি গ'ল। এতিয়া মই কমলকাট মাছটো এৰি আছোঁ। এয়া চাই লওক, এয়া কমলকাট মাছ মই এৰি আছোঁ। অকণমান লাৰি দিওঁ। এয়া আৰু অকণমান হ'ব। কমলকাট মাছখিনি আলু দিও বনাব পাৰে। মই আলু দিয়া নাই, মই আলু খাওঁতে আৰু ভাল নালাগে। আপোনালোকে যদি পিঁয়াজ ৰচুন খায়, পিঁয়াজ দি খায়, আপোনালোকে পিঁয়াজ দিও বনাব পাৰিব। মই এতিয়া তৰকাৰীখিনি হৈ গৈছে, এতিয়া ধনিয়া পাত দিম। ধনিয়া পাত দি পেলাই অকণমান লাৰি দিম। লাৰি দিয়াৰ পিছত আৰু অকণমান হোৱাৰ পিছত মই তৰকাৰীখিনি ঢালি দিম বাটিত। এয়া কমলকাট মাছৰ তৰকাৰীখিনি হৈ গৈছে। এয়া মই বাটিত ঢালি আছোঁ। খুব ধুনীয়া হৈছে কালাৰ চালাৰবিলাক। আজি ইমানেই। এয়া চাই লওক।